কথা আপনাদের নিশ্চয় দেখা পাইছে যে আজি হুজাই জেলা মাইমাল উন্নয়ন পরিষদ সন্তার এখন সভা আছিল যে আমার এই সভাখনের কমিটিখন বহুত আগত করা হয়েছিল দুবছরমান আগত কিন্তু কোভিড প্রটোকলের কারণে বহুদিন কামবিলাক আমি নিয়ারিকে করব পারা নাছিল আর আমি আজি এই সভাখন করার মূল উদ্দেশ্য হল যে আমার পিছপৰা শ্ৰেণীৰ মাছমৰীয়া সম্প্ৰদায়ৰ লোকসকলে বহুদিনৰ পৰা বিভিন্ন ক্ষেত্ৰত চৰকাৰী কাম কাজ ৰাজহুৱা কাম কাজ আদিত তেওঁলোকে বঞ্চিত হৈ আছে সেয়ে আমাৰ এই প্ৰাপ্য দাবীখিনি বিশেষকৈ মাছমৰীয়া সম্প্ৰদায়ৰ মানুহে চৰকাৰে যিখিনি আঁচনি বা চাকৰি বাকৰি আদিৰ ক্ষেত্ৰত যিখিনি দিছিলে প্ৰদণ্ড পাইছিলোঁ সেইখিনি আমি কিছুদিনৰ পৰা চাৰি পাঁচ বছৰৰ পৰা নোহোৱা হৈ আছোঁ আৰু আমি আজি ইয়াত একত্ৰিত হোৱাৰ এটাই কাৰণ যে আমি আমাৰ প্ৰাপ্যখিনি আগত আমাৰ পূৰ্বপুৰুষসকলে পাই আহিছিলে আৰু আমি আজি আপোনালোকৰ জৰিয়তে অসম চৰকাৰক জনাব বিচাৰিছোঁ অতি আন্তৰিকতাৰে জনাব বিচাৰিছোঁ তেখেতসকলে আমাৰ ব্ৰহ্মপুত্ৰবেলীত মাছমৰীয়া সম্প্ৰদায়ৰ মানুহ নাই বুলি কিছুমান মানুহে অপপ্ৰচাৰ চলাইছিল আপোনালোকে আজি দেখা পাইছে গোটেই মাছ মানুহখিনি মাছমৰীয়া সম্প্ৰদায়ৰ মানুহে ইয়াত বেছিভাগ মানুহে মাছ বিক্ৰী কৰি তেওঁলোকৰ পৰিয়াল পোহপালন দি ল'ৰা ছোৱালীক পঢ়া শুনা কৰাই আছে আৰু আপোনালোকৰ জৰিয়তে মই অসম চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে আমি আগত যেনেকুৱা আমাৰ মাছমৰীয়া সম্প্ৰদায়ৰ মানুহখিনিক বিশেষকৈ মাইমাল সম্প্ৰদায়ৰ মানুহখিনিক যিখিনি সাহায্য বা চৰকাৰে সুযোগ সুবিধা প্ৰদান কৰিছিলে এইখিনি আগত অনাগত দিনত দিবলৈ ব্যৱস্থা কৰিব লাগে আৰু আপোনালোকে ইয়াত আগত এটা কথা ওলাইছিলে যে আমাৰ ব্ৰহ্মপুত্ৰবেলীত মাছমৰীয়া মানুহ নাই মোৰ দেউতাই আমাৰ হুজাই মহকুমা হৈ থাকোঁতে তেখেত চেয়াৰমেন আছিলে মৰহুম মাহমুদ আলী চাহাব যদি আমাৰ ইয়াত ব্ৰহ্মপুত্ৰবেলীত যদি মাছমৰীয়া মানুহেই নাই তেতিয়াহ'লে মুছলমান মানুহ তেখেত এইখন আমাৰ অভিষেক বোৰ্ডৰ চেয়াৰমেনো কটাইছিলে।